পুনৰ অসম পুলিচৰ চাকৰি ওলাইছে টেনথ পাছৰ বাবে যিখিনি নেকি এইবাৰ এইচ এছ এল চি পাছ কৰিছে ইয়াৰ উপৰিও মেট্ৰিক পাছ কৰা যিখিনি ল'ৰা ছোৱালী অসমৰ ত' তেওঁলোকৰ এটা বাম্বাৰ ভৰ্তি বুলি ক'ব লাগিব ত' তাত অসম পুলিচৰ ফালৰ পৰা চাৰিশ একান্নতকৈ অধিক নতুন পদ আবেদন ওলাইছে ত' লিংক এক্টিভেট হ'ব হোৱা নাই কিন্তু হ'ব আৰু ইয়াত কেনেকুৱা ধৰণৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়া বিচৰা হৈছে বা কেনেকৈ আবেদন কৰিব স্পেচিয়েলি মেট্ৰিক পাছ কৰা ল'ৰা ছোৱালী বিচৰা হৈছে তো কেনেকৈ কি কৰিব লাগিব বা ইলিজিবিলিটি ক্ৰাইটেৰিয়া কেনেকুৱা হ'ব তাৰ বিষয়ে আজি ভিডিঅ'টোত জনাম তো আহক প্ৰথমে অফিচিয়েল নটিফিকেশ্যনখন আপোনালোকক দেখুৱাই দিছোঁ তো এইখন হৈছে অফিচিয়েল নটিফিকেশ্যন যিটো জাৰি কৰা হৈছে আজি অৰ্থাৎ আঠ জুন দুহেজাৰ বিছ তাৰিখে ত' অফিচিয়েল নটিফিকেশ্যনত চিম্পলি চাৰিশ একাৱন্নটা পদৰ বাবে আবেদন বিচৰা হৈছে কনষ্টেবল আৰু গাৰ্ডমেনৰ বাবে এইটো গ্ৰেড থ্ৰী আণ্ডাৰৰ প'ষ্ট হয় চ' ইয়াত দৰমহা আৰু বিভিন্ন ধৰণৰ সুবিধাও যথেষ্ট ভাল দিয়া আছে ত' গ্ৰেড থ্ৰী আণ্ডাৰৰ প'ষ্ট হিচাপত আপোনালোকক চিম্পলি বিচৰা হৈছে এইচ এছ এল চি পাছ ল'ৰা ছোৱালী তো কেনেকুৱা আবেদন কৰিব বা কেনেকুৱা ধৰণৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ বিচাৰিছে তাৰ বিষয়ে কৈ আছোঁ ত' য'ত ট'টেল প'ষ্ট আছিল চাৰিশ একাৱন্নটা ত' চাৰিশ একাৱন্নটাৰ ভিতৰত আপোনালোকক কেটেগৰী ৱাইজ ডিষ্ট্ৰিবিউচন দিয়া আছে প্ৰথমে আনৰিজাৰ্ভ যিখিনি নেকি জেনেৰেল ল'ৰা ছোৱালী আছে তেওঁলোকৰ বাবে তিনিশ একত্ৰিছটা পথ থাকিব ৰিজাৰ্ভ ৰিজাৰ্ভেশ্যন কৰি থাকিব আৰু লগতে এছ চি ল'ৰা ছোৱালীৰ বাবে থাকিব ষ্টেট ফ'ৰ্টি থ্ৰীটা লগতে এছ টি যিখিনি হিলছ আছে তেওঁলোকৰ বাবে থাকিব আঠাইছটা আৰু এছ টি প্লেনছৰ বাবে থাকিব ঊনপঞ্চাছটা আৰু গোটেই ট'টেল মিলি চাৰিশ একাৱন্নটা প'ষ্ট থাকিব তো ইয়াত এটা মন কৰিব যে ইয়াত কোনো ধৰণৰ অ' বি চি বা এম অ' বি চি কেটেগৰীৰ ল'ৰা ছোৱালীৰ কথা উল্লেখ কৰা নাই তো তো হ'লেও তেওঁলোকে আবেদন কৰিব পাৰিব ইয়াত চিম্পলি নটা আছে যিখিনি নেকি অ' বি চি বা এম অ' বি চি ল'ৰা ছোৱালী আছে তেওঁলোকে আবেদনো কৰিব পাৰিব আৰু সেই প'ষ্টত ইণ্টাৰভিউ দিব পাৰিব জাষ্ট তেওঁলোকে যদি চিলেক্ট হয় তেওঁলোকক আনৰিজাৰ্ভ প'ষ্টত মেৰিটত ওলাই দিয়া হ'ব ত' চিম্পলি তলফালে স্কুল ডাউন কৰিব আৰু ইয়াত কোৱা হৈছে টেন পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন থাকিব স্পেচিয়েলি ইকনমিকেলি উইকাৰ ছেকশ্যন ত' স্পেচিয়েলি যিখিনি নেকি যেনে ল'ৰা ছোৱালী আছে যাৰ যাৰ নেকি ই ডাব্লিউ এচ আই ডি এতিয়ালৈকে ওলোৱা নাই ত' তেওঁলোকে ওলাই লওক কাৰণ টেন পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন ডেফিনেটলি আছে আৰু ইয়াৰ উপৰিও যিখিনি নেকি কেটেগৰী আছে য'ত নেকি এছ চি এছ টি আৰ অ' বি চিৰ বাহিৰে যিখিনি কেটেগৰী থাকিব তেওঁলোকৰ বাবেও টেন পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন দিয়া থাকিব ত' নেক্সট আমি ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ বিষয়ে কথা পাতিম ত' প্ৰথমলিজিবিলিটি ক্ৰাইটেৰিয়া যদি নেশ্যনেলটিৰ কথা চাওঁ ইয়াত ডেফিনেটলি ইণ্ডিয়ান চিটিজেন হ'ব লাগিব ইয়াৰ উপৰিও অসমৰ স্থায়ী বাসিন্দা হোৱাটো কম্পালচৰি নেক্সট আমি কথা পাতিম বয়স ত' যিহেতু এইবাৰ বিভিন্ন ধৰণৰ ল'ৰা ছোৱালীয়ে ডেফিনেটলি ছয় তাৰিখে ৰিজাল্ট দিছে মেট্ৰিকত তেওঁলোকে আবেদন কৰিব পাৰিব নোৱাৰে তাৰ বিষয়ে এটা কথা গম পালে যে বয়সৰ ত' ইয়াত বয়স বিচৰাছে ওঠৰৰ পৰা আঠত্ৰিছ বছৰ ত' চিম্পলি যিখিনি নেকি ল'ৰা ছোৱালী এইবাৰ মেট্ৰিক পাছ কৰা হৈছে যদিহে ওঠৰ বছৰ হোৱা নাই তেতিয়াহ'লে তেওঁলোকে এপ্লাই কৰিব নোৱাৰে ত' চিম্পলি ওঠৰৰ পৰা আঠত্ৰিছ বছৰৰ যিখিনি কি ল'ৰা ছোৱালী আছে তেওঁলোকে ইয়াত আবেদন কৰিব পাৰিব ইয়াত বয়সৰ যিটো নেকি ডেট অফ বাৰ্থ দিয়া আছে নাইণ্টিন এইটি টুৰ পৰা আৰম্ভ কৰি দুহেজাৰ দুইলৈকে যাৰ নেকি ডেট অফ বাৰ্থ আছে তেওঁলোকে আবেদন কৰিব পাৰিব লগতে আপাৰ এই জেনেৰেকেশ্যন অৰ্থাৎ যিখিনি নেকি আঠিছ বছৰতকৈ বেছি বয়সৰ ল'ৰা ছোৱালী আছে তেওঁলোকৰ বাবে এজ ৰিলেকশ্যন থাকিব তো ইয়াত কেটেগৰী ৱাইজ ৰিলেকশ্যন থাকিব য'ত এ চি এছ টিৰ বাবে থাকিব পাঁচ বছৰ আৰু যিখিনি নেকি অ' বি চি আৰু এম অ' বি চি আছে তেওঁলোকৰ বাবে থাকিব তিনি বছৰ ত' তলৰ ফালে স্কুল ডাণ্ড কৰিলে দেখুৱাই দিম আপোনালোকৰ ইডুকেশ্যন কোৱালিফিকেশ্যন য'ত ইডুকেশ্যন কোৱালিফিকেশ্যন চিম্পলি বিচাৰিছে এইচ এছ এল চি অৰ ক্লাছ টেন পাছ ত' যিকোনো ৰিকগনাইজ ব'ৰ্ড বা কাউঞ্চিলৰ পৰা যদি আপোনালোকে মেট্ৰিক পাছ কৰিছে তেতিয়াহ'লে এই পষ্টৰ বাবে আপোনালোকে ইলিজিবল ইয়াৰ উপৰিও আদাৰ কোৱালিফিকেশ্যন যদি চাওঁ ইয়াত হোমগাৰ্ড ট্ৰেইনিং চাৰ্টিফিকেট বা এন চি চি এ চাৰ্টিফিকেট থাকিব লাগিব ত' হয়তো এইটো কম্পালচৰি নহ'বও পাৰে যেতিয়া লিংক এক্টিভেট হ'ব তেতিয়া আপোনালোকে ডেফিনেটলি গম পাই যাব তো তলৰ ফালে আপোনালোকে ফিজিকেল ষ্টেণ্ডাৰ্ডৰ কিছুমান মিনিমাম দিয়া আছে য'ত আপোনালোকক হাইট আৰু চেষ্টৰ কথা উল্লেখ আছে য'ত হাইট মিনিমাম জেনেৰেল কেটেগৰী ৱাইজ থাকিব ওৱান ছিক্সটি টু পইণ্ট ফাইভ ছিক্স থাকিব জেনেৰেল অ' বি চি এম অ' বি চি আৰু এছ চিৰ বাবে লগতে এছ টি আৰু এছ টি যিখিনি হিলছ আৰু প্লেনছ আছে তেওঁলোকৰ বাবে এশ ষাঠি চেণ্টিমিটাৰ বিচাৰি আছে তলৰ ফালে চেষ্ট আপোনালোকে ভালদৰে নষ্টিফিকেশ্যনখন ডাউনলোড কৰি চাব পাৰে মেডিকেল ষ্টেণ্ডাৰ্ডৰো কিছুমান দিয়া আছে ত' নেক্সট আমি কথা পাতিম ইম্পৰ্টেণ্ট ডেটছৰ বিষয়ে ত' ইম্পৰ্টেণ্ট ডেটছৰ যদি কথা পাতোঁ ইয়াত দহ জুন দুহেজাৰ বিছ তাৰিখে লিংকটো এক্টিভেট হ'ব আৰু ত্ৰিছ জুন দুহেজাৰ বিছত লিংকটো সমাপ্ত হ'ব অৰ্থাৎ লাষ্ট ডেট থাকিব ত্ৰিছ জুন ত' আপোনালোকৰ হাতত থাকিব মাত্ৰ বিছ দিন বিছ দিনৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব এতিয়া কথাটো হ'ল যে এপ্লাই কেনেকৈ কৰে ত' চিম্প্লি এপ্লাই প্ৰচেছৰ ওপৰত মই অলপ কৈ দিছোঁ তো এপ্লাই প্ৰচেছৰ যদি কথা পাতোঁ আপোনালোকৰ অফিচিয়েল যিটো ছাইট থাকিব এছ এল বি আৰ বি আছাম ডট ইন যিটো অসম পুলিচৰ অফিচিয়েল চাইট হয় তাতে গৈ আপোনালোকে ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰিলে ৰেজিষ্ট্ৰেশ্যন হৈ যাব আৰু তাত লাগতিয়াল যিখিনি নেকি নথি পত্ৰ জেনেৰেশ্যনৰ পাছপৰ্ট চাইজৰ ফটোগ্ৰাফ চিগনেচাৰ আৰু এইখিনি কি আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনৰ ডিটেইলছ বা যিখিনি ডকুমেণ্টছ আছে সেইখিনি আপলোড কৰিব লাগিব স্কেন কৰি তো সেই ৰিকুৱাৰ্ড ডকুমেণ্টছবিলাক আপলোড কৰাৰ পিছত চিম্প্লি ৰেজিষ্টাৰ অপশ্যন কৰিলে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ছাবমিট হৈ যাব ত' যেতিয়া দহ জুন দুহেজাৰ বিছত লিংক এক্টিভেট হ'ব তেতিয়া চিম্প্লি আপোনালোকক প্ৰচেছটো দেখুৱাই দিম সম্পূৰ্ণ প্ৰচেছ লগতে ডেছক্ৰিপশ্যন অক্সত সকলোবিলাক লিংক দিয়া আছে অফিচিয়েল নটিফিকেশ্যন তাৰ উপৰি আপোনালোকে ই ডাব্লিউ এছৰ যিখন চাৰ্টিফিকেটৰ ফৰ্মেট সেইখনো দিয়া আছে ত' যিখিনি ল'ৰা ছোৱালী আছে জেনেৰেল তো তেওঁলোকে সেই ই ডাব্লিউ এছৰ চাৰ্টিফিকেটৰ সময়টো ডাউনলোড কৰক আৰু ই ডাব্লিউ এছ চাৰ্টিফিকখন বনাই লওক যাতে এপ্লাই হোৱাৰ লগে লগে আপোনালোকে ই ডাব্লিউ এছ চাৰ্টিফিকখন এপ তাতে আপলোড কৰি ল'ব পাৰে ত' ভিডিঅ'টো লাইক কৰিব আৰু যিমান পাৰে আপোনালোকে টেন পাছ কৰা চিম্পলি মেট্ৰিক পাছ কৰা ল'ৰা ছোৱালীৰ সৈতে এই ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে তেওঁলোকে এই এটা ডাঙৰ ডাঙৰ সুবিধা পায় এই চাকৰিত এপ্লাই কৰিব পাৰে তো ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাভাঙৰ ধন্যবাদ